গুড ইভিনিং এণ্ড ৱেলকাম বেক টু আৱাৰ চেনেল চ' আজি 31st হয় বছৰৰ শেষৰ দিনটো আমি আজি পাপাহঁতৰ ঘৰত আহিছোঁ আমি দুয়োঘৰে মিলি একেলগে খানা এটা খাম চ' আপোনালোকেও ভালকৈ ইনজয় কৰক আমিও ইনজয় কৰোঁ কিন্তু ছেফলি অ'কে আৰু কি কৰিম দেখুৱাই যাম আগলৈ চাওক মই ওপৰলৈ গৈ আছো আৰু আমাৰ মহাহয়ে পুৰা খোৱাত লাগি গৈছে কি খাই আছা এয়া মাছ আৰু প্লেটত কি আছে মাছ মই চিনি নাপাওঁ কি মাছ নাজানো এয়া চিনি নাপাওঁ দুবিধ মাছ আছে অ দুবিধ মাছ নেকি কণীও আছে কণী মই লোৱা নাই মইতো আৰু কণী খাই খাই মানে কণী বুলি শুনিলে মোৰ গুগাৰ আহে নহয় কিয় এনে দেখোন তই ঠিকছে কণী খাই ভাল পা মই এই চাটখনৰ কথা কৈছিলোঁৱে নহয় আমি ইয়াতে খুব খানা খাওঁ বুলি আৰু এটা গাঁৱলীয়া পৰিৱেশ বুলি এয়া চাট পাপাই ধুনীয়াকৈ খৰি যোগাৰ কৰি থৈছিলে আৰু এয়া বাবাই আনিছে গাহৰি বইল কৰিব দিছে ইয়াতে আৰু ভিতৰত বা কোনে কি কৰি আছে মই দেখুৱাওচোন এয়া চবে খাই আছে আৰামছে বহি কিনে এয়া মাহঁত মাকটো দেখিছিলে সিদিনাখন এয়া মোৰ শাহুমা খাই আছে কি খাইছে আৰি মাছ ভকুৱা মাছ পনী এয়া পাপাই এভৰি 31st বা যিকোনো অকেজন হ'লে দুবিধ মাছ আনিবই মায়ো এইফালে খাই আছে আৰি মাছ ভকুৱা মাছ আৰু কণী ই বোলে কণী নাখায় ই মাছে খাইছে আৰু এয়া পাপা এয়া দেৱৰ আৰু অলপ পিছত আৰু অলপ পিছত বোলে মাছ খাব মুৰ্গী মাংস খাব কৈ আছে দেখুৱাই যাম বাৰু কি কি খাম এতিয়া ময়ো খাই লওঁ অলপ এইফালে একদম পুৰা ফুল চুইঙত যোগাৰ হৈ আছে একদম গাহৰি মাংসৰ কাৰণে পুৰা গাঁৱলীয়া ষ্টাইলত বনাব বোলে খৰিত মায়ে এইফালে কিবা বেলেগ মাংসৰ কাৰণে যোগাৰ কৰি আছে ভাইটি মোবাইল টিপাত ব্যস্ত আৰু পাপাই কিবা চিন্তাত ব্যস্ত আৰু বাবাটো আৰু জানেইয়ে বিচনাখনতে থাকে এনি টাইম শুই আছে সি গাহৰি ইন প্ৰচেছ হৈ আছে একদম খাব পাম আৰু অলপ পিছত ৰখি আছোঁ সেইকাৰণে ওচৰতে বেছিকৈ খাব পাম বুলি চবেইতো কিবা কিবি কামত ব্যস্ত হৈ আছে আৰু মই ইফালৰ পৰা সিফাল কৰি আছোঁ চাওচোন বাবাক অলপ জগাই চাওঁ তাক মই অলপ ডিষ্টাৰ্ব কৰোঁ শুই আছে ন অলপ ডিষ্টাৰ্ব কৰি দিওঁ তাক খঙো কৰিব ভাল পাওঁ সি খং কৰিলে মজা লাগে মোৰ তাক অলপ জোকাওঁ দেখাই আছোঁ এয়া শুই আছে ঐ ঐ উঠ নাই বাই উঠ না উঠছুন এটা বস্তু উঠ না কথা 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 শুনা এটা গান গানা গানা এটা গান চা এইফালে ক্যামেরা অন হয়ে আছে এ ক্যামেরা তো মোর লগত এনি টাইম ক্যামেরা থাকে তাই চা এইফালে এটা গান শুনা না কি গান শুনাব লাগে আজি 31st বুলি এটা গান শুনা ভয়েস চয়েস বহি আছে ইমান ঠান্ডা বাইক চলাই চলাই আচ্ছা একো নহয় শুনা না অরিজিৎ সিং এর এটা গান শুনা কার অরিজিৎ সিং এর গান তার ক্যামেরাত দে না একবার শুনা কোনটো লেভেলের গান গাই জানা ভাল গান গাই জানো কিন্তু এবার শুনা না এনে হলো শুনাই দে মোর অকাত নাই অরিজিৎ সিং গান শুনাব কারণে আচ্ছা হব দে তো এবার শুনাছন কি জলের নামটা না উঠ না ক্যামেরাত মই ক্যামেরাত কেনে কেনে শুনাও এগুলো সবাই দেখা পাবো
সবে দেখা পাবো কারণ তো কয় আছে মোর ভিউয়ার্স বিলাক একবার শুনাই দে উঠ উঠিল কামড় দিলো ওকে প্লিজ ক্ষমা করে দিব ভুলটো হবই গান ট্রাই করো কিসে পুছু কে এসা কিউ বেজুবাসা ইয়ে জাহা হে খুশি কে পল কাহা ঢুন্ডু বে নিশাসা वक्त भी यहाँ है जाने कितने लबों पे गिले हैं जिंदगी से कई फासले हैं जो सीजते हैं आंखों इन आंखों से लकीरें जब मांगे इन हाथों से यूबे बजा चोहे जी थी दुआ वो जाके आसमां से यू टकरा गई आ गई है लौट के सदा जो भेजी थी दुआ वो जाके आसमां से यू टकरा गई आ गई लौट के सदा सांसों ने कहां मोड़ लिया कोई जाने नजर में ना आए धड़कन ने कहां दिल तोड़ दिया कोई जाने जिस्म में समाए यही बार बार सोचता हूँ तन्हा मैं यहाँ तेरे साथ साथ चल रहा है यारों का धुआ जो भेजी थी दुआ वो जाके आसमां से यू टकरा गई आ गई है लौट के सदा जो भेजी थी दुआ वो जाके आसमां से यू टकरा गई लो आ गई है लौट के सदा थैंक यू लिरिक्स तो क्या भूल हो पड़े मतलब प्लीज क्षमा कर दी तू पढ़े नहीं सद असली तो भूल हो पड़े किन्तु गान तो गाय भल लगी सो गाइस प्लीज जाना वो किन्तु क्या होल किरीना नहीं सुना गया ताकोलो कामुर दिलो এয়া চাওক পাপায়ও অলপ যোগদান দিছে পাপাই বনাই খুব ভাল পায় আৰু খায়ো ভাল পায় খুৱায়ো ভাল পায় এয়া গাহৰি বনাই আছে মাৰ লগত একেলগে মিলি আমি আৰু এতিয়া খাম গাহৰি concentrate on food কেন কো লাগিছে yummy fat তে মই খাওঁ দে এতিয়া খা মায়ে চিকেন বনাই আছে এতিয়া চিকেন ফ্রাই খাম
এজন দেওয়ারক তো দেখালো এইজন মোর ডাঙর দেওয়ার কি মাছ আর কণী খায় আছে আর কি হাই এয়া মা ওলকবি কাটিব আর ইতিয়া পাপা রই আছে ইফালে পুরা দমে মারি আছে কি এইটো চিকেন ফ্রাই আলু এটা বাতি থৈ দিছনে এইটো মোর আচ্ছা আচ্ছা খা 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 ইফালেও খাই আছে চিকেন হাই চিকেন ইমান টেস্টি হৈছে বঢ়িয়া খাই থাক রাতি এটা বজাত চাহ খাব এরা নাই হা এতিয়াও চাহ এয়া চাহর পার্টি চলি আছে রাতি এটা বজাত
আজি বহুত বেছি এনজয় করলো, নাচিলো, খালো, বহুত বেছি এনজয় করলো। এটা মোৰ ইমান নাচি নাচি ভৰিয়ে বিষাই আছে। জাস্ট ঘর আহি পাই ফ্রেশ হলো আর এতিয়া মানে শুই গৈছো। আর বাবা এফালে তো পুরা টোপনি তার, কারণ সি রাতিপুৱা 4:30-5টাতে উঠে, উঠি জিম গল, গৈ কিনে অফিস গল, অফিসৰ পৰা আহি আকৌ বজাৰ কৰিলে, তেনেকেই আছে গোটেই দিনটোৰ পৰা। সেইকাৰণে তাৰ বহুত বেছি ভাগৰ লাগিছে, ময়ো সেইকাৰণে সৰু সৰুকৈ কথা কৈ আছোঁ। আৰু নিশ্চয় আপোনালোকেও বহুত এনজয় কৰিলে। আৰু মোৰ চেনেলটো 100 ছাবস্ক্রাইবাৰ হৈ গ'ল, আৰু অনলি বিকজ অফ আপোনালোকৰ কাৰণে হৈছে। প্লিজ আগলৈ এনেকৈ যেন ছাপোৰ্ট কৰি যায়, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব পাহৰি নাযাব চেনেলটো। আৰু প্লিজ ভিডিঅ'টো চাই কেনে পালে জনাব। আমিও এতিয়া শুই যাওঁ, আপোনালোকেও শুই যাওক, এতিয়াও 1:30 বাজিছে। সো গুড নাইট এভরিওয়ান, বাই বাই, টেক কেয়াৰ।